नमस्कार बंधु बान्धवीসকল মই পলাখ আৰু তোমালোক সকলোকে মোৰ এই YouTube চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅটোত আমি আলোচনা কৰিম এখন খুব গুৰুত্বপূৰ্ণ ৰচনা। ৰচনাখনৰ নাম হৈছে অসমৰ বিহু। হয়, আমি জন্ম অৱস্থাৰ পৰাই বিহু পাই আহিছো। বিহু আমাৰ জাতীয় উৎসৱ নহয় জানো? কিন্তু তথাপিও আমাৰ পৰীক্ষাত যেতিয়া বিহুৰ ওপৰত ৰচনা লিখিবলৈ আমাক দিয়ে তেতিয়া আমাৰ খুকুজা লাগি যায়, আমাৰ কনফিউজন লাগি যায় যে কোনখিনি কথা অন্তৰ্ভুক্ত কৰিব লাগিব, কোনখিনি নালাগিব। সো এনেকুৱা ধৰণৰ কিছুমান প্ৰবলেমত কিছুমান খুকুজা লাগি যায় আমাৰ, নহয় জানো? গতিকে আজিৰ এই ভিডিঅটো তোমালোকে শেষলৈকে চাবা। তোমালোকৰ কাৰণে বিহুৰ ওপৰত এখন গঠনমূলক ৰচনা লৈ আহিছো আৰু এই ৰচনাখন HSLC ফাইনেল পৰীক্ষাৰ পৰা ষ্টাৰ্ট কৰি মানে ক্লাছ 6, 7, 8, 9, 10 গোটেই কেইটাৰ ক্লাছৰ অসমীয়া মাধ্যমৰ অসমীয়া যিখন পেপাৰ হে পেপাৰখনত আহি থাকে। গতিকে মনোযোগ সহকাৰে ভিডিঅটো হেকলৈকে চাই থাকিবা। ওকে, সো আৰম্ভণিত তোমালোকে কি বুলি লিখিব লাগিব মন কৰা। নানা জাতি উপজাতিৰ মিলনভূমি অসমৰ বিহুৱেই হ'ল সভ্যতা, সংস্কৃতি আৰু উৎকৃষ্টৰ নিদৰ্শন। বিহু মূলতঃ কৃষিজীৱী উৎসৱ। বিহুৰ গীত মাত, আচাৰ অনুষ্ঠান আদিত কৃষিজীৱী জীৱনৰ চিত্ৰ আৰু ভাবাদৰ্শ জিলিকি উঠে। সময়ৰ পৰিৱৰ্তনে অনা সামাজিক বিৱৰ্তনে বিহুৰ গাটো আচুৰ নমৰাকৈ এৰা নাই। বিহুৰ মাজে দিয়ে অসমীয়া জাতিৰ জাতীয় জীৱনৰ সজীৱ চিত্ৰ প্ৰকাশ পায়। তাৰমানে মন কৰিবা ইয়াত এটা কথা যে তোমালোকৰ এছেখনত পৰীক্ষাত নম্বৰ থাকিব 5 নম্বৰ, 6 নম্বৰ, 7 নম্বৰ ইমানেই থাকিব মেক্সিমাম। ওকে, সো বহুত দীঘল যদি তোমালোকে কৰিবলৈ যোৱা তেনেহলে নম্বৰটোৰ ঠাইত তোমালোকে বেছিকৈ লিখা হ'ব। আৰু যদি তোমালোকে বেছিকৈ লিখা তেনেহলে তোমালোকে বাকি কুৱেশ্যন আনসাৰখিনি কৰিবৰ কাৰণে সময় নাপাবা। কাৰণ কেলে তোমালোকৰ পেপাৰখনত যিমান প্ৰশ্ন দিয়ে সকলোবিলাক প্ৰশ্ন উত্তৰ কৰিবলৈ তোমালোকক কিমান সময় লাগিব সেই সময়টো কাউণ্ট কৰি পিনেহে মানে তোমালোকক আসল এটা মেইন এটা টোটেল এমাউণ্ট অফ ডিউৰেশ্যন দিয়া হয়। বুজি পাইছানে বাৰু? গতিকে তোমালোকে একেটা প্ৰশ্নৰ উত্তৰতে যদি বহুত সময় লৈ লোৱা তেনেহলে তোমালোকৰ সময় নজুৰিবগৈ বাকি কুৱেশ্যনবিলাক কৰিবৰ কাৰণে। ওকে, সো হেতু কাৰণে তোমালোকে আসল যিখিনি কথা হে আসল কথাখিনি ভৰাই তোমালোকে বাকিখিনি এৰিবৰ কাৰণে চেষ্টা কৰিবা। ইয়াত চোৱা কি ভৰুৱা গৈছে যে নানা জাতি উপজাতিৰ মিলনভূমি অসমৰ বিহুৱে হ'ল সভ্যতা, সংস্কৃতিৰ উৎকৰ্ষ নিদৰ্শন, নহয় জানো? মানে নানা জাতি উপজাতিৰ মিলনভূমি বুলি কিয় কোৱা হৈছে? আমাৰ অসমত কি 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 সম্প্ৰদায় মানুহ আছে বাৰু? যিমান সম্প্ৰদায় থাকিব লাগে গোটেইখিনি সম্প্ৰদায় আছে। মিচিং, দেউৰী, কছাৰী, আহোম, চুতীয়া, বৰাহী, বড়ো, নেপালী, কি নাই সব আছে, এভৰিথিং আছে, এভৰিৱান আছে, ৰাইট? সো হেতু কাৰণে কি কোৱা গৈছে ইয়াত আমাৰ অসমখনক নানা জাতি উপজাতিৰ মিলনভূমি বুলি কোৱা গৈছে। ওকে, এই কনসেপ্টবিলাক যদি তোমালোকে এনেকুৱা ধৰণে বুজি পেলাই লিখিবলৈ যোৱা ন দেন তোমালোকে কাহানি পাহৰি নোযোৱা। আৰু এটা বিগেষ্ট বেনিফিট কি হ'ব, তোমালোকে যদি ক্লাছ 6ৰ ষ্টুডেণ্টে মোৰ ভিডিঅটো চাই আছা তেনেহ'লে এই এছেখন যেতিয়া ক্লাছ 9, 10ত আহিব ন তেতিয়া তোমালোকে লিখিব পাৰিবা, মানে পাহৰি নোযোৱা। কাৰণ কেলে মুখস্থ যদি কৰিবলৈ যোৱা দেন তোমালোকে এটা সময়ৰ পিছত পাহৰি যাবা। বাট তোমালোকে যদি বুজি পাবলৈ চেষ্টা কৰা দেন সেইটো ফৰএভাৰ মনত থাকিব। ফৰএভাৰ মিনছ সদায়। ওকে, ইয়াত আৰু এটা কথা উল্লেখ কৰা গৈছে মন কৰিবা যে সময়ৰ পৰিৱৰ্তনে অনা সামাজিক বিৱৰ্তনে বিহুৰ গাটো আচুৰ নমৰাকৈ এৰা নাই। তাৰমানে ইয়াত আগৰ বিহু আৰু বৰ্তমান বিহুৰ লগত কম্পেয়াৰ কৰা এটা কম্পেৰিজন অনা গৈছে। মানে আগতে যেনেকুৱা বিহু আছিলে ন বৰ্তমান তেনেকুৱা বিহু নাই। সময়ৰ লগে লগে মানে বিহুৰ যিটো কালচাৰ সেই কালচাৰটো চেঞ্জ হ'ব ধৰিছে। ইয়াৰ দ্বাৰা এইটো কথাকে বুজাব বিচাৰিছে। আণ্ডাৰষ্টেণ্ড? যদি বুজি পাইছা ন তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিবলৈ নাপাহৰিবা। নেক্সট আহিলে সাধাৰণ বৰ্ণনা। সাধাৰণ বৰ্ণনা মিনছ বিহুনো আচলতে হয় কি, হোৱাট ইজ বিহু। ওকে, এই বিষয়ে তোমালোকে লিখিব লাগিব। হয়, তুমিও জানা বিহু কি বস্তু, ময়ো জানো, কিন্তু আমাক যেহেতু এটা এছে প্ৰস্তুত কৰিব দিছে, বুজি পাইছানে বাৰু? সেইটো কাৰণে আমি তাৰ ওপৰত এটা সাধাৰণ বৰ্ণনা দিব লাগিব যে বিহু কি বস্তুনো। কেতিয়াৰ পৰা আৰু কেনেকৈ অসমত বিহুৰ প্ৰচলন হ'ল তাক সঠিকভাৱে জনা নাযায়। কিন্তু বিহু যে অসমত বাস কৰা নানান প্ৰজাতি মানুহৰ আচাৰ বিচাৰ, সভ্যতা, সংস্কৃতিৰ সমন্বয় ই ধুৰূপ। তাৰমানে ই সত্য, মানে ইয়ে চিৰসত্য, বুজি পাইছা? বিহু মূলতঃ তিনিটা: বহাগ বিহু বা ৰঙালী বিহু, কাতি বিহু বা কঙালী বিহু, মাঘ বিহু বা ভোগালী বিহু। 2 মাহৰ সংক্ৰান্তিৰ দিনা বিহুৰ আৰম্ভণি হয় বাবে বিহুক এই দুমাহী বুলি মানে বিহুৰ দুমাহী বুলি কোৱা হয়। মানে মন কৰিবা কাতি আৰু এতিয়া চোৱা এতিয়া কি মাহ চলিছে, ভাদ, আহিন, কাতি, আঘোণ, পুহ, মাঘ। এতিয়া পুহ মাহ চলি আছে, ৰাইট? এতিয়া পুহ মাহ, এতিয়া মাঘ বিহু পাবহিয়ে হ'ল 14ত, ৰাইট? 14 জানুৱাৰী নেকি, আই থিংক, মই কেলেণ্ডাৰ চোৱা নাই। এতিয়া পুহ আৰু মাঘৰ মানে পুহৰ লাষ্টৰ দিনটোক আমি দুমাহী বুলি ক'ম, সেইদিনাখনি আমি মেজি ৰখিম, বুজি পাইছা নাই? সেই দুমাহী বুলি সেইটো দিনকে কোৱা যায় মানে। ওকে, সো কেতিয়াৰে পৰা কেনেকৈ অসমত বিহুৰ প্ৰচলন হ'ল এইটো মানে সঠিককৈ জনা নাযায়। কিন্তু বিহুৱে কি কৰিছে, বিহু হৈছে আমাৰ অসমত থকা মানুহবিলাকৰ, অসমত যিয়ে সম্প্ৰদায় নাথাকক লাগে আমাৰ অসমত যিমান মানুহ আছে সকলো অসমীয়া, ओके हिया लगे मुस्लिम सम्प्रदाय लगे आहम सम्प्रदाय लगे तारपिছত मिसिंग कसारी जिमान सम्प्रदाय मानुवा नाथाकक लगे क्यों সকলোকে অসমীয়া বুলি কোৱা হয় এটা অসমীয়া নতুবা ভাৰতবৰ্ষৰ ইন্ডিয়ান নতুবা আসামিস মানুহ কোনখিনি বুলি যদি তোমালোক খুদে তেনেহলে তাত এটা তোমালোক ডেফিনিশন দিব নোৱাৰা এটো তোমালোক কাহানি ভুল নকৰিবা কাৰণ কেলে বহুত গভীৰ কথা হয় তোমালোকৰ ভালৰ কাৰণে মই কৈছো তোমালোকে আহোমখিনিকে অসমীয়া বুলি যি সকলে কয় ন হেলক মূৰ্খ হয় কিয় কোনো এটা আমাৰ অসমত থকা কোনো এখিনি মানুহ নতুবা কোনো এটা জাতিৰ মানুহ আগৰ পৰাই অসমত নাই অসম কি অসমৰ এখন ঠাই হৈছে পৃথিৱীৰ ওপৰত থকা এডোখৰ মাটি এডোখৰ ঠাই ওকে বুজি পাইছা পৃথিৱীৰ সৃষ্টি যেতিয়া হৈছিল তেতিয়া পৃথিৱীৰ অসম অসমৰ জুখেৰে মানে এডোখৰ মাটি বনি গ'ল আৰু এডোখৰ অসম বুলি এতিয়া আমি জানিছো ৰাইট এতিয়া আমি অসমখিনিও প্ৰবজনকাৰী হয় মুছলিম মানুহখিনিও প্ৰবজনকাৰী হয় বাকি নেপালীখিনিও প্ৰবজনকাৰী হয় যিমান মানুহ আছে সকলো প্ৰবজনকাৰী হয় আগতে মানুহ যেতিয়া সৃষ্টি হৈছিল কৰপৰা সৃষ্টি হৈছিল সাউথ আফ্ৰিকাৰ পৰা ৰাইট ওটিকে তোমালোকে যদি এটা বৈজ্ঞানিক দৃষ্টিভংগীৰে চাবলৈ যোৱা তেনেহলে তোমালোকে এটা ট্ৰু ডেফিনিশন পুৰা মানে এটোৱে যে ইয়াৰ মেইন ডেফিনিশন হ'ব তোমালোকে এনেকুৱা ধৰণে ক'ব নোৱাৰা বুজি পাইছা এটো মানে বিহুক কি বুলি কোৱা হৈছে বিহুক অসমীয়া মানুহসকলৰ সমন্বয় স্বৰূপ বুলি কোৱা গৈছে মানে অসমীয়া মানুহবিলাকৰ মাজত বিহুৱে কি কৰে মানে আমাৰ মাজত এটা একতা বান্ধি ৰখায় বুজি পাইছা এটা ময়ো ঈদ হলে মোৰ লগৰবিলাকৰ ঘৰলৈ যাম মুছলিম লগৰবিলাকৰ ঘৰলৈ যাওঁ আৰু আমাৰ ঘৰত যেতিয়া বিহু হয় এতিয়া বিহু হ'ব আমাৰ লগৰবিলাক আহিব মেজি ৰখিম ৰাতি চুৰ কৰিব যাম ৰাইট এইবিলাক আমি সকলো মিলিজুলি থাকো আমি অল আমি অসমীয়া হয় ওকে তোমালোকক যদি কোনোবা ডেফিনিশনটো সোধে তেনেহলে এইটো ডেফিনিশন আগবঢ়াবা তোমালোকে কৈ নিদিবা যে হিন্দুখিনি হয় হিন্দুখিনি ইণ্ডিয়ান মুছলিমখিনি পাকিস্তানী এনেকুৱা ধৰণৰ তোমালোকে ডেফিনিশন নিদিবা ৰাইট এতিয়া তোমালোকে বহুত শিক্ষিত যুগত বসবাস কৰি আছা আমি কোনো ইয়াৰ পাৰ্মানেণ্ট মেম্বাৰ নাছিলোঁ আমি প্ৰবজনকাৰী আছিলোঁ আৰ্য অনাৰ্য যেনেকৈ এনেকুৱা ধৰণৰ ডেফিনিশ্যনবিলাক দিয়ে ন অসমীয়া অসমত থকা আহোমবিলাক অসমীয়া ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যদি চাবলৈ যাওঁ তেনেহ'লে মুছলিমবিলাকক পাকিস্তানী হৈ যায় পিনে হিন্দুবিলাকক যে যিসকলে ইণ্ডিয়ান হৈ যায় তেওঁলোক মূৰ্খ মানুহ হয় ঠিক আছে এইবিলাকে নিজৰ সুবিধা আদায় কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ মতামত আগবঢ়ায় অ'কে বুজি পাইছা যদি বুজি পাইছা ন ভিডিঅ'টো এটা লাইক কৰি দিবা নেক্সট আহিলে বহাগ বিহু চ'ত আৰু বহাগ মাহৰ সংক্ৰান্তিৰ দিনাৰ পৰাই বহাগ বিহু বা ৰঙালী বিহু আৰম্ভ হয় এই বিহু ঠাই বিশেষে 7 দিনলৈকে চলে এই বিহুৰ প্ৰথম দিনাটো গৰু বিহু বুলি কোৱা হয় সেইদিনা ৰাতিপুৱা গৰুৰ মূৰ কাণ হিঙত তেল মাহ গহি দিগলতি মাখিলতিৰ ডালেৰে নৈ বা পুখুৰীলৈ খেদি নি ভালদৰে গা পা ধুৱাই দি ভক্তি শ্ৰদ্ধাৰে লাও বেঙেনা খুৱাই সমাগত বছৰটোত ডাঙৰ দীঘল হ'বলৈ শুভকামনা কৰে নীতি নিয়মেৰে গধূলি মৰাপাতেৰে বাতি উলিওৱা নতুন পঘাৰে গৰুবোৰ গোহালিত বান্ধি থয় পিছদিনা তথা বহাগৰ প্ৰথম দিনাৰ পৰাই মানুহ বিহু আৰম্ভ হয় আত্মীয় কুটুমক মাতি জা জলপান খুৱাই সৰুৱে ডাঙৰক সেৱা জনায় আৰু ডাঙৰে সৰুক আশীৰ্বাদ দিয়ে ভাগে ভাগে গামোচা বিহুৱান প্ৰদান কৰা হয় ডেকা গাভৰুসকলে দল বান্ধি মুকলি পথাৰত বিহু গীত বিহু নৃত্য আদি কৰাৰ উপৰিও কিছুমানে দল বান্ধি ঘৰে ঘৰে হুঁচৰি গায় ঢোল পেঁপা হৃদয় উতলা কৰা সুৰত আনন্দত মতলীয়া হৈ উঠে ওকে সো বহাগ বিহুৰ আমি যদি বহাগ বিহুৰ প্ৰেক্ষাপটটো চাওঁ যে বহাগ বিহুত কেনেকুৱা এটা চিটুৱেশ্যন আমাৰ মাজত ক্ৰিয়েট হৈ যায় সো এইটো অল এবাউট আমি সেইখিনি কথা লিখি দিলে হৈ যায় যে চ'ত আৰু বহাগ মাহৰ সংক্ৰান্তিৰ দিনা তাৰমানে চ'তৰ লাষ্টৰ দিনা মানে চ'ত মাহৰ লাষ্টৰ দিনা মানে বহাগ মাহটো আৰম্ভ নোহোৱাৰ আগদিনা ডেট ইজ কল সংক্ৰান্তি আণ্ডাৰষ্টেণ্ড ইয়া একেবাৰে ইজি কনচেপ্ট হয় তোমালোকে যেনেকৈ টাউনত থকা ন তেওঁলোকে বুজি নাপাব পৰা সেইটো কাৰণে মই কৈ দিছোঁ আৰু যেনেকৈ গাঁৱত থকা মোৰ নিচিনা যেনেকৈ একেবাৰে ভিতৰুৱা গাঁও অঞ্চলৰ পৰা বিলং কৰা তেওঁলোকেতো ইজিলি বুজি পাব বুজি পাইছা সো গৰু বিহুৰ দিনাখন কি কৰা হয় গৰুক আমি গা ধুৱাওঁ গৰুক আমি লাও খা বেঙেনা খা কৰোঁ নহয় জানো মানে তাৰপিছত গৰু গা ধুৱাই পিনে গধূলি আকৌ সেই গৰুবিলাক আমি কি কৰোঁ আমাৰ গোহালিত নতুন মৰাপাতৰ পঘাৰে আমি গৰুবিলাকক বান্ধো ৰাইট আৰু গৰুক আমি কিয় পূজা কৰোঁ কাৰণ কেলে গোটেই বছৰটোৰ কাৰণে আমি গৰুটোক ইউজ কৰিব লাগিব মানে কৃষিৰ কাৰণে আমাৰ মেইন ফাণ্ডামেণ্টেলটো আমাৰ খাদ্যৰ লগত আমাৰ কৃষিৰ লগত জড়িত হৈ আছে ষ্টাৰ্টিঙতে কোৱা গৈছে যে কি বিহু হৈছে এটা কৃষিজীৱী উৎসৱ ভুল নকৰিবা দেই এইটো কথা যে তোমালোকে বিহু আনন্দৰ উৎসৱ বুলি কৈ নিদিবা বিহু হৈছে এটা কৃষিজীৱী উৎসৱ হয় আনন্দৰ উৎসৱ হয় আমি বিহুত এনজয় কৰোঁ আনন্দ কৰোঁ কিন্তু বিহু হৈছে কি বাৰু হোৱাট ইজ বিহু বিহু হৈছে কৃষিজীৱী উৎসৱ বুজি পাইছা চ' লিখিবা আৰু এইবিলাক কথা একেবাৰে ইজি হয় নেক্সট আহিলে কাতি বিহু শৰৎকালৰ সুনিৰ্মল পৰিৱেশত অসমৰ প্ৰধান ধান খেতিয়ে ঠুৰ মেলিবলৈ যো জা কৰে এই সময়ত পোক পৰুৱা আদিয়ে যাতে শস্য নষ্ট কৰিব নোৱাৰে তেনে এক ভাবাদৰ্শতে আহিন মাহৰ সংক্ৰান্তিৰ দিনা কাতি বিহু বা কঙালী বিহু উদযাপন কৰা হয়। এই সময়ত খাদ্য সামগ্ৰীৰ নাটনি হয় বাবে কাতি বিহুক কঙালী বিহু বুলি কোৱা হয়। হেয়ে কাতি বিহুৰ আন এটা নাম কঙালী বিহু। এই বিহুত আকাশ বন্তি জ্বলাই ধন ধানৰ দেৱ লক্ষ্মীৰ শুভ আগমনৰ আগজাননী দিয়া হয়। কাতি বিহুত আমি কি কৰোঁ সকলোৱে জানো, আৰু কাতি বিহুক কিয় কঙালী বিহু বুলি কোৱা হয় বিকজ সেই সময়টোত কাতিৰ বিহুৰ মানে কাতি মাহটো যেতিয়া চলি থাকে তেতিয়া আমাৰ খাদ্যৰ নাটনি হয়, খাদ্যৰ অভাৱ হয়, মানে মানে নতুনকৈ ধানৰ থোৰ মেলিবৰ কাৰণে আৰম্ভ হয়হে, আৰু তেতিয়া আমাৰ ভঁৰালত ক'ত ধান থাকিব, বুজি পাইছা? আৰু সেইটো কাৰণে কাতি বিহুক কি বুলি কোৱা হয়, কঙালী বিহু বুলি কোৱা হয়, কাৰণ আমাৰ ভঁৰালত আমাৰ ওচৰত সেই সময়ত পৰ্যাপ্ত পৰিমাণৰ খাদ্যবস্তু নাথাকে, বুজি পাইছা? একেবাৰে ইজি হয়। তাৰপৰা তোমালোকে বেছিকৈ অন্তৰ্ভুক্ত কৰোঁ বুলি ক'লে তুলসী তলে তলে মৃগভূৰ ওচৰত আমি যে তুলসী তলত পূজা কৰোঁ এইবিলাক কথা লিখিব পাৰা। অ'কে, মানে মই তোমালোকক মেইন থিমটো দেখাই দিছোঁ, বাকী তোমালোকে যি ধৰণে ভৰা বুলি ভাবা, যিখিনি কথাকে অন্তৰ্ভুক্ত কৰোঁ বুলি ভাবা তোমালোকে অবভিয়াছলি কৰিব পাৰা। তোমালোকতো মোতকৈ বেছি ইণ্টেলিজেণ্ট হয় ন, তোমালোকে ইজিলি কৰিব পাৰা, মানে মেইন থিমটো লৈ ল'বা, তাৰপিছত নিজৰ ববীয়া যিবিলাক কথা অন্তৰ্ভুক্ত কৰোঁ ভাবিছা ইজিলি তোমালোকে ইয়াতে অন্তৰ্ভুক্ত কৰি দিবা। অ'কে, নেক্সট আহিলে মাঘ বিহু। আঘোণ পুহ মাহৰ শইচ পথাৰৰ সোণালী ধানে শ্ৰমজীৱী কৃষকৰ লগতে পৰিয়ালৰ আটাইৰে মন আনন্দিত কৰি তোলে। মনৰ পাৰ ভঙা আনন্দত শীতৰ ঠেৰেঙা লগা জাৰকো হেলাৰেঙে কাটিকৈ থৈ কৃষক সমাজ আৰু পৰিয়ালৰ আটাইৰে পথাৰৰ লক্ষ্মী উলাহেৰে ঘৰলৈ চপাই আনি সমূহীয়া আনন্দ লাভৰ বাবে পুহ মাহৰ সংক্ৰান্তিৰ দিনা মাঘ বিহুৰ আয়োজন কৰে। বৰ্তমান মাঘ বিহুৰ ছিজন, মাঘ বিহু পালেহি আৰু মাজত মাত্ৰ আজি 10 তাৰিখ হৈছে, ভিডিঅ'টো আপলোড 10 তাৰিখে কৈছোঁ, 10 জানুৱাৰীত কৈছোঁ ভিডিঅ'টো, 14 জানুৱাৰীত আমাৰ অসমীয়াৰ মাঘ বিহু নহয় জানো, 4 দিন আছে। এতিয়া ইমান বাহিৰত ইমান একদম সাৰ কপোৱা ঠাণ্ডা, তথাপিও ল'ৰাহঁতে কি কৰিছে এতিয়া মেজি ৰখিছে, ৰাইট, ভোজ ভাত খাইছে, এতিয়াও আমাৰ এইফালে মেজি ৰখিব আৰম্ভ কৰিলেই, ঠিক আছে। চ' এতিয়া মামাই নতুন SOP উলিয়াই দিছে, বাৰু ৰাতি আমি ফুৰিবলৈ যাব নোৱাৰা আমুক তামুক এইবিলাক পিছৰ কথা। চ' এই যিটো কনচেপ্ট ন, এই কনচেপ্টটোকে তোমালোকে ইয়াত অন্তৰ্ভুক্ত কৰিবা। আৰু সেই সময়ত কি হয় চোৱা, ধান চান কাটি আনি আমি একদম ভঁৰালত থওঁ, ভঁৰালত আমাৰ খাদ্যবস্তু পূৰা ষ্টকত থাকে, পূৰা বেছি হৈ থাকে, সেইটো কাৰণে ভোগালী বিহু বুলি কোৱা হয়। মানে পিছত তোমালোকে পাবা, মই জাষ্ট তোমালোকক এক্সপ্লেইন কৰিছোঁ অকণমান। এই বিহুত ন ধানৰ পৰা সান্দহ, পিঠা, লাড়ু আদি বিভিন্ন খাদ্য সামগ্ৰীৰ প্ৰয়োভৰ হয় বাবেই এই বিহুক ভোগালী বিহু বুলি কোৱা হয়। কিয় ভোগালী বিহু বুলি কোৱা হয়? খাদ্যবস্তুৰ উভৈনদী হয়, আমি ন ধানৰ পৰা সান্দহ, পিঠা পনা, চিৰা, দৈটো বাৰু গৰুৰ মহৰ পৰা আহে, পিঠা পনা এই সকলোবিলাক আমি নতুন ধানৰ পৰা বনাওঁ, ৰাইট, নতুন চাউলৰ পৰা বনাওঁ, মানে খাদ্যবস্তুৰ উভৈনদী হয়, আৰু ডেটছ ৱাই, আৰু সেইটো কাৰণেই মাঘ বিহুক ভোগালী বিহু বুলি কোৱা হয়। এইখিনি কথা আমি সকলোৱে জানো, ৰাইট, কিন্তু এটা ফৰ্মেট দি পিনে আমি তাক এক্সপ্লেইন কৰিব পৰাটো, উপস্থাপন কৰিব পৰাটো, প্ৰেজেণ্ট কৰিব পৰাটো ডাঙৰ কথা মানে। অ'কে, বুজি পাইছা? এই বিহুৰ আগদিনাক উৰুকা বোলা হয়। উৰুকাৰ দিনা সকলোৱে মিলি ভোজ ভাত খায়। বিহুৰ দিনা সূৰ্যোদয়ৰ আগতে সকলোৱে গা পা ধুই আগেয়ে নৈ বা পুখুৰীৰ পাৰত ধানৰ নৰাৰে বা কাঠেৰে সজা মেজি আৰু ভেলাঘৰ অগ্নি জ্বলাই মানে জুই জ্বলাই আৰু অগ্নি দেৱতাৰ পূজা কৰে। তাৰপিছত মেজি পুৰা ঠাইত চৈতালি নাম, থিয় নাম আদি গাই সকলো ঘৰাঘৰি আহি জলপান খায় আৰু আত্মীয় কুটুমকো খুৱায়। আবেলি মুকলি পথাৰত ম'হ যুঁজ, কণী যুঁজ, কুকুৰা যুঁজ আজি অনুষ্ঠিত কৰা হয়। এই বিহুৰ খোৱা বোৱা আৰু উলহ মালহ ভালেমান দিনলৈকে চলি থাকে, বুজি পাইছা? ইজি হয়। আমি ৰাতি কি কৰোঁ, মেজি ঘৰত থাকোঁ, ৰাতি ভেলাই ৰখোঁ, ৰাতিপুৱা মেজিটো জ্বলাওঁ, তাৰপিছত ঘৰলৈ আহোঁ, ঘৰলৈ আহি পিনে আমি জা জলপান, গা পা ধুই পিনে জা জলপান খাওঁ, মা দেউতাক সেৱা কৰোঁ, কিবা যদি গিফ্ট আছে গিফ্টটো আমি দিওঁ, নহয় জানো? চ' এই সকলোবিলাক কথা ইজিলি লিখিব পাৰা তোমালোকে। আৰু কুকুৰা যুঁজ, ম'হ যুঁজ এইবিলাকৰ কথাও লিখিবা। আৰু এইবিলাক আগতে ক'ত হৈছিলে জানা, ৰংঘৰৰ বাকৰিত হৈছিলে, মাঘৰ বিহুৰ দিনা, ভোগালী বিহুৰ দিনা, বুজি পাইছা? এই ইজি কথা হয়, এইবিলাক বুজি পাব লাগে তোমালোকে। অ'কে, এইখিনি আছিলে। নেক্সট তোমালোকে সামৰণিটো লিখিবা যে বিহুৰ জৰিয়তে কৃষিভিত্তিক অসমীয়া জাতিৰ প্ৰাচীন সভ্যতা কলাকৃষ্টি সুন্দৰ কলাত্মক ৰূপত প্ৰকাশ পায়। এই কথাবিলাক বৰ কমপ্লিকেটেড নহয় যে ইমান ডাঙৰ ডাঙৰ শব্দ দেখিছা তোমালোকে, প্ৰাচীন সভ্যতা, কলাকৃষ্টি, কলাত্মক, প্ৰকাশ পায়, কলাত্মক মানে এই সকলোবিলাক ন, তোমালোকে কীৰ্তন ঘোষা পঢ়িবা, ভালদৰে বুজি পাবা। অ'কে, বিহু উৎসৱৰ সৈতেহে অসমীয়াৰ প্ৰাণৰ স্পন্দিত হয় বাবে বিহু আমাৰ জাতীয় ঐক্য, সভ্যতাৰ যেন সোণালী সাঁকো। জাতীয় উৎসৱ বিহু অসমীয়া জাতিৰ স্বকীয়তাৰ নিদৰ্শন। इमानटोखालेके लिखिबा तुम्हारे नम्बर पाबाय माने याते जिकिटा डांगर डांगर शब्द भरुवा गयसे न डांगर डांगर शब्द अंतर्भुक्त करा गयसे माने हकलबिला कथा ऑलरेडी हांगुरी लले हे कारणे बेसिकली लिखिबोला प्रयोजन नाय तुम्हारे जदि शब्दर हत व्यवहार जाना बुझि पाइसा एतिया सुंदर कलात्मक रूपत प्रकाश पाए जस्ट तुम्हारे एक्सट्रा नलेजर कारण कह दूँ मन करा प्राचीन सभ्यता कलाकृष्टिर सुंदर कलात्मक रूपत प्रकाश पाए ये जो वर्ड वर्डट आम गोटे कथाखिनि सोमाय आछे आमार गोटे निदर्शनटो एटा चुआ तुम काति बिहुलेके चुआ माघ बिहुलेके चुआ भोगाली बिहुलेके चुआ जलैके नोचुआ लागे तुम्हारे सरी रंगाली बिहु बहाग बिहु हब सरी तुम्हारे आमार एटा ঐক্য देखिबा ঐक्য माने कि आमार माने ए बस्तुटे ए बिहु बुली कोआ जेतु कन्सेप्ट न इ कि करे जाना आमाक एके लगे गेट टुगेदर करि थकात सहाय करे सो दैट्स सेट आरो एकु नाय बुझि पाइसा होय माने बहुत डांगर डांगर कन्सेप्ट होय बिलाक तुमालके जदि स्टडी करू बुली भाबा न पहि हेक करिबो नवारा माने ओके सो आमी नेक्स्ट भिडियोत बेलेके डिस्कशन करिम आरो तुमालके जि हकला नेके मोर भिडियो रेगुलरली सोआ न तेनके बहुतखिनि नलेज ऑलरेडी आरजिसे मय कमेन्ट बिलाक करे मय WhatsApp मेसेजो करे सो मय गम पाउ ए बिलाक कथा सो थैंक यू भिडियो जो भल पाला और स्कूल जो व्हाट्सएप ग्रुप आस ग्रुप भिडियो शेयर करा जाते तुम्हारे फ्रेंड सर्कुलर एजन बंधु हम अलग हम उपकृत है कारण पढ़ार बयस पढ़ातक इम्पर्टेन्ट एक हम नवे ओके सो चेनेल जो प्रथम भिजिट कर चेनेल सबसक्राइब करा तलर रंगा कलर बटन क्लिक कर पेने और बेल आइकन प्रेस कर ऑल नोटिफिकेशन क्लिक कर दिबा ओके सो थैंक यू।